বিজয় কি চিন্তা কৰি বহি আছা বহিলেচোন বাৰু কি চিন্তা কৰি বহি আছা কৈছো কি কবি এমাহমান হ'ল দেউতাৰ গাটো বহুত বেয়া হৈ আছে হা কি কয় তই মই ধৰ গমে পোৱা নাই পিছে কি বা হয় ভগৱানেহে জানে আৰু মনটো বৰকৈ বেয়া হৈ আছে মোৰ তই ইমান চিন্তা কৰি ৰাখি হৈছে বাৰু তই বচোন বাৰু মই দেউতাৰ ওচৰৰ পৰা আহোঁ কি হৈছে কোন আহিছে অভি আহিছে মাতি দি আছো তাক অভি অভি বিজয় কি হ'ল দেউতাই মাতিছিলে উপায় মোৰ গাটো খুব বেয়া আৰু বেছি দিন নাথাকিম কিজানি তই ভালকৈ থাকিবি লাগে উপায় আমাৰ অলপ চাবি দেই এতিয়া অকলশৰে হৈ যাব চাবি দেই তাৰ মাকে সৰুকালতে এৰি থৈ গ'ল তই ইয়াৰ লগত থাকিবি দেই আছো বুঢ়া মই সদায় আছো ইয়াৰ লগত দুইটাই মিলি বিদ্যাকে দেউতা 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 ক'ত যা তই কি কৰি আছা তই বহি আছো আৰু কি কৰিবি মই অলপ চহৰলৈ যাওঁ থাকিলে মা দেউতালৈ বহুত মনত পৰি থাকে হয় নেকি তাতে কাম এটা পাইছো তাতে থাকিম আৰু তই দুখ নকৰিবি বিজয় মই তোৰ লগত সদায় আছো আমাৰ দুখীয়া জীৱন এনেকৈ কটাব লাগিব আৰু ব'ল তোক অলপ আগুৱাই থৈ আহোঁ ক'ত আছ তই মই চহৰৰ পৰা আহিলো এমাহ ছুটি লৈ কেনে মই আলিমৰ লোকেশ্যনটো গলি আহক আহিলি তই বহুত দিনৰ মূৰত দেখা পালো তো ফোন মাৰিলেও কাম কৰি থকা ফোনো ভালকৈ কথা নাপাতা আৰু কামত বিজি হৈ গ'লো ব'ল এতিয়া ঘৰত যাওঁ ব'ল ব'ল এতিয়া যাওঁ ব'ল গধূলি হ'ল আৰু তই এপাক যাবিচোন আমাৰ ঘৰলৈ বিজয় বিয়া সোমাই ভিতৰলৈ এই সোমাই আছো বিয়া বহ মোবাইল চাই আহিছিলো কি কৰবি আৰু বল অলপ গাঁওখন ঘূৰি আহো যায় বহুত দিন গুৱাহাটীতে চা গাঁওখন ঘূৰাও হোৱা নাই বল অলপ ঘূৰি আহো যায় ফুৰি আহো বহুত দিনৰ মই গুৱাহাটী পাইছা শিকি তাৰ ভাবিছো মই নাখাওঁ নেকি এইবিলাক জয়ে বহুত দিনৰ মূৰত আছে এখনো আজি খাইছে প্ৰেমৰ সান্তনা এই সুখ টকা 200 টকা তই আজি খাইছ খা একো নহয় খাইছো বহুত দিন গুৱাহাটী পাইছো খা একো নহয় খা
বল যাওঁ বল বহুত ভাগৰ লাগিছে মোৰ ৰ কথা এটা আছে খালি তই মোৰ লগত এজেগাত যাব লাগিব তই ওলাবিচোন খালি কিয় ক'ত যা মোৰ এজেগাত তই খালি ওলাবি খালি হ'ব দে বাৰু বল যাওঁ ব'লা এজনৰ বন্ধু বিজয় এই চহৰত থাকে কেইদিনমান ছুটী লৈ আহিছে গাঁৱত এতিয়া যাওঁ বহুত দেৰি হ'ল হ'ব এইটো তোমাৰ বাৰ্থডে গিফ্ট সিদিনা যে জোনালীৰ লগত আহিছিল ছোৱালীজনী কোন আছিল অ' তৰা কিয় ভাল লাগছি নেকি ছোৱালীজনী ভাল লাগছি বহুত কি তুই কামত পঢ়লি মানে মই জোনালীক কৈ চাম দে বাৰু যো শিখৰ এটা খুবি যো হেল্ল' জোনালী কি কৰি আছা তুমি চাহ তাহ খালি নে এই কথা এটা আছিল তোমাৰ লগত এই সিদিনা যে গৈছিল যে মোৰ ল'ৰাজন বিজয় তৰা তাইক বোলে বিজয় বহুত ভাল লাগে কিবা এটা কৰবি সি মানে ক'বা দি আছে বহুতো সেইকাৰণে ক'লো আৰু ফোন মাৰি কিনে তই বাৰু তৰা কৈ যাবিচোন তাৰ কথাটো দে হ'ব দে এতিয়া ঐ তৰা সেইদিনা যে আহিছিল অভিৰ লগত এই ল'ৰাজন বিজয় তাৰ বোলে তোক বহুত ভাল লাগিছে হয় নেকি মোৰ তাক ভাল লাগিছে ল'ৰাজন বহুত ভাল তই চিন্তা কৰিব নালাগে দে অভিয়ে কৈছিল কিন্তু মোৰ বহুত ভয় লাগে তই জানাই দেখোন মোৰ দাদাকে মই তাৰ জীৱনত সহজত তৰে মাতছি তাৰ মোৰ ৰখি আছে মই বল ইমান দেৰি কৰিব লাগে নেকি বল এতিয়া আগৰ ফালে যাওঁ অভিমানী ধাৰে কিনো কৈ গোপনে তুমি শুনা না দুখ পালো বহেমিয়া মনতে স্মৃতিবোৰ সাঁচিছো একো নহয় তোমাৰ ঘৰত কোন কোন আছে নিজৰ বুলিবলৈ কোনো নাই সৰু কালৰ বন্ধু এজন আছে অভি আছে আৰু হেড পাগল মই আছো নহয় ধৰা তুমি মোৰ এই অন্ধকাৰ জীৱনটো আকাশৰ জোনটোৰ দৰে পোহৰাই ৰাখিবা আছো মই আৰু সদায় থাকিম উশাহ নামিছে উকু কঁপিছে তোমাকে দেখি দুটি নয়নৰ কি যে তুমি মোৰ মই তোমাৰ এক হৈ ৰম সদায় তুমি মোৰ মই তোমাৰ আমাৰ কথা যদি দাদাই গম পাই কি হ'ব মোৰ ভয় নকৰিবি তুমি কৈছো নহয় মই তোমাৰ লগত যাওঁ গ'ল এতিয়া বহুত দেৰি तुम्हारे नाम सियारे
দাদা কি কৰি আছা কথা এটা ক'ব আহিছোঁ তৰা দেখোন এই তেনে লিকিয়াৰ তলত বহি আছে হয় নেকি অৰুণ তুমি এটা কাম কৰিছা তেওঁৰ কাৰণে ল'ৰা এটা চাব নহ'লে তাৰ মোৰ নাক কাণ কাটি পেলাব হ'ব দে ক'ত গৈছিলে আজি টাউনৰ ফালে গ'লো বাকী ফালে বহি আছোঁ বিৰাট গৰম ঠিক আছে খবৰ ভাল আহোঁতে তো অসুবিধা হোৱা নাই নাই আকৌ অসুবিধা হোৱা নাই তৰা পানী অলপ লৈ আহচোন তুমি এতিয়া সার্ভিস কি কৰা তোরা চাহ বনাই চাহ লৈ আছোন Ya, আমার ছোৱালী একমাত্ৰ ছোৱালী আজি দেখা যোৱা নাই নাই দেৰি হ'ব মোৰ কাম আছে ঠিক আছে পিছে তোরা আসুন তোমাৰ কাৰণে মই ল'ৰা এটা চাইছোঁ ভাল ল'ৰাটো ডিফেন্সত চাকৰি কৰে তোমাক বিয়াৰ পিছত ক'ব দাদা মই এতিয়া বিয়াত বহিব নোৱাৰোঁ মোৰ জীৱনত আন কোনোবা মই তাৰ বাহিৰে বেলেগৰ লগত বিয়াত নবহোঁ কোন সেইজন যাৰ কোনো ঠিকনাই নাই যাৰ কোনো ভৱিষ্যত নাই সেইজন ল'ৰাৰ লগত মই বিয়া দিব নোৱাৰোঁ যিজন ল'ৰা চাইছোঁ মই সেইজনৰ লগতে তুমি বিয়া হ'ব লাগিব বুকুতে বিয়পা অভিমানী দৰে কিনো হেল্ল' দাদা তৰাক দেখোন চাইকেল গাড়ী কেনে লৈ যাই আছে মই ল'ৰা এজন কোনোবা চিনি পোৱা নাই মোৰ মনটো ক'লে নিব যে হঠাৎ বুজিল তাক ধৰা তাক নেৰিবা মাৰি পেলাই ৰাস্তাত পেলাই দিবা ব'লা রঙেরে